নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। আহিছে যথেষ্ট ভাল খবৰ। CRPF, BSF, CISF, SSB, ITBP, আসাম ৰাইফেলছ, ভাৰত চৰকাৰৰ অৰ্ধসামৰিক বাহিনীত শীঘ্ৰেই পূৰণ কৰা হ'ব 84,000 খালী পদ। ঠিকেই শুনিছে, 84,000 পদ, আৰু এই পদসমূহ খালী আছে CRPFত, SSBত, BSF, CISF, ITBP, আসাম ৰাইফেলছত। চ' যথেষ্ট এটা ভাল খবৰ ওলাই আহিছে আমাৰ যিসকল বন্ধু বান্ধৱীয়ে ডিফেন্সত কাম কৰিব বিচাৰে তেওঁলোকৰ বাবে এই খবৰটো। চ' দেৰি নকৰাকৈ মই আপোনালোকৰ সৈতে নিউজটো শ্বেয়াৰ কৰিছোঁ। চাওক, এই নিউজটো পাব্লিছ হৈছিলে জি নিউজত আৰু পৰৱৰ্তী সময়ত অন্যান্য অনলাইন পৰ্টেলতো আপলোড কৰা হৈছিলে, বাতৰি কাকততো ওলাইছিলে। চ' ইয়াতে আমি দেখা পাইছোঁ মোৰ দেন 84,000 ভেকেঞ্চিজ ইন পেৰামিলিটাৰী ফৰ্চেছ। আৰু এইটো কোনে কৈছে? মিনিষ্ট্ৰী অৱ হোম এফেয়াৰ্ছে। কিমান সংখ্যক পদ খালী আছে মই দেখুৱাইছোঁ। CRPFত খালী আছে 22,980, BSFত আছে 21,465, CISFত আছে 10,415, SSBত আছে 18,102, ITBPত আছে 6,643, আৰু আসাম ৰাইফেলছত আছে 4,432 খালী পদ। আৰু এই পদসমূহ অতি শীঘ্ৰেই পূৰণ কৰা হ'ব। এই বিষয়ত এই বাতৰিটো পৰৱৰ্তী সময়ত অসমৰ নিউজ পেপাৰসমূহতো ওলাইছিলে। চাওক, এইখন নিয়মীয়া বাৰ্তা, নিয়মীয়া বাৰ্তাত যোৱা 3 জুলাইত ওলাইছে। এয়া চাওক, আপোনালোকে দেখা পাইছে অৰ্ধসামৰিক বাহিনীত শীঘ্ৰেই 84,000 খালী পদত নিযুক্তি। মই নিউজটো ভালদৰে আপোনালোকৰ সৈতে চাই লৈছোঁ। এয়া চাওক, লোকসভাত ঘোষণা, গৃহ মন্ত্ৰণালয়ৰ অৰ্ধসামৰিক বাহিনীত শীঘ্ৰেই 84,000 খালী পদত নিযুক্তি। বাতৰিটোত কি লিখিছে? শীঘ্ৰেই অৰ্ধসামৰিক বাহিনীত 84,000 খালী পদত নিযুক্তি দিব কেন্দ্ৰীয় চৰকাৰে। চলিত বাজেট অধিৱেশনত আজি লোকসভাৰ মজিয়াত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে লিখিত উত্তৰ দি অৰ্ধসামৰিক বাহিনীত খালী হৈ থকা 84,000 পদত নিযুক্তিৰ বাবে ইতিমধ্যে পদক্ষেপ গ্ৰহণ কৰা বুলি ঘোষণা কৰে। গৃহ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে কেন্দ্ৰীয় সশস্ত্ৰ আৰক্ষী বাহিনীৰ শক্তি 9,99,795, বাৰ্ষিক 10% হাৰে অৱসৰ গ্ৰহণ কৰাৰ বাবে খালী পদৰ সৃষ্টি হয়। সম্প্ৰতি 84,037 পদ খালী আছে। ইয়াৰে ভিতৰত কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনী অৰ্থাৎ CRPFৰ মুঠ 3,24,810 বিপৰীতে খালী আছে 22,980, সীমান্ত সুৰক্ষা বাহিনী BSFৰ 2,63,905 পদৰ বিপৰীতে খালী আছে 21,465, কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনী CISFৰ মুঠ 1,56,013 পদৰ বিপৰীতে খালী আছে 10,415, সশস্ত্ৰ সুৰক্ষা বল SSBৰ 99,221 পদৰ বিপৰীতে খালী আছে 18,102, ইণ্ডো টিবেটিয়ান বৰ্ডাৰ পুলিচ অৰ্থাৎ ITBPৰ 89,438 বিপৰীতে খালী আছে 6,643, আৰু আসাম ৰাইফেলছৰ 66,408 পদৰ বিপৰীতে 4,432 পদ খালী আছে। চাওক, যথেষ্ট সংখ্যক পদ খালী আছে। মই ইতিমধ্যে লিষ্টখন আপোনালোকক দেখুৱাইছোঁ। উল্লিখিত খালী পদসমূহ পূৰণৰ লগতে তাতে নতুন পদ সৃষ্টি কৰিও শীঘ্ৰেই নিযুক্তি দিব কেন্দ্ৰীয় চৰকাৰে। যথেষ্ট ইম্পৰ্টেণ্ট খবৰ। যিসকল বন্ধু বান্ধৱীয়ে এনেধৰণৰ চাকৰিৰ প্ৰতি আগ্ৰহী তেওঁলোকে এপ্লাই কৰিব পাৰিব অতি শীঘ্ৰেই। নটিফিকেশ্যন আহিলে মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ভিডিঅ'টো ভাল পালে বন্ধু বান্ধৱীসকল লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেধৰণৰ আপডেটবোৰ আমি আপোনালোকৰ সৈতে প্ৰায় শ্বেয়াৰ কৰি থাকোঁ। চ' ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটোত প্ৰেছ কৰি অল ভিডিঅ' ছিলেক্ট কৰিব। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।